এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। আজি কামৰূপ মহানগৰ জিলাত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে। দীপাৱলী উপলক্ষে বন্ধ ঘোষণা ৰাজ্য চৰকাৰৰ। বন্ধ থাকিব সকলো চৰকাৰী কাৰ্যালয়, শিক্ষা প্ৰতিষ্ঠান, বেংক। এনআই এক্টৰ অধীনত ঘোষণা কৰা হৈছে এই বন্ধ। আমি আকৌ এবাৰ জনাইছোঁ, আজি কামৰূপ মহানগৰ জিলাত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে। দীপাৱলী উপলক্ষে বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। বন্ধ থাকিব সকলো চৰকাৰী কাৰ্যালয়, শিক্ষা প্ৰতিষ্ঠান আৰু বেংক। এনআই এক্টৰ অধীনত ঘোষণা কৰা হৈছে এই বন্ধ। ৰাজ্যজুৰি এতিয়া দীপাৱলীৰ উৎসাহ। এন্ধাৰ নাশি পোহৰৰ কামনাৰে ৰাজ্যবাসীয়ে পালন কৰিছে দীপান্বিতা। শাৰী শাৰী চাকিয়ে পোহৰাইছে ঘৰৰ পদূলি, আকাশ পোহৰাইছে ভিন্ন আতচবাজী আৰু ফটকাই। আৰু ব্যস্তময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে। কালি নিশাও আমি দেখুৱাইছিলোঁ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। গুৱাহাটী মহানগৰীতো এতিয়া দীপাৱলীৰ আনন্দ দেখিবলৈ পোৱা গৈছে। নিশাও মহানগৰীত বিক্ৰী হ'ল আতচবাজী। ভৰলুৰ সোণাৰাম হাইস্কুলৰ খেলপথাৰত নিশাও বিক্ৰী হৈ থাকে আতচবাজী আৰু ফটকা। কালি নিশাৰ ভাগৰ এয়া আমি ভৰলুৰ দৃশ্য দেখুৱাইছোঁ। সোণাৰাম হাইস্কুলৰ খেলপথাৰত এইসমূহ বিপণী বহিছে। এই বিপণীসমূহত নিশা ভাগলৈকে বহু লোকৰ ভিৰ দেখিবলৈ পোৱা গ'ল। অৱশেষত সমাধান সূত্ৰ ওলাল নগা শান্তি চুক্তিৰ। পৃথক পতাকা আৰু সংবিধান অবিহনে চূড়ান্ত চুক্তিত স্বাক্ষৰ কৰিবলৈ অমান্তি হোৱা এন এছ চি এন আই এমও হৈছে এতিয়া সৈমান। 31 অক্টোবৰত ভাৰত চৰকাৰৰ সৈতে এন এন পি জি আৰু এন এছ চি এন আই এমে কৰিব চূড়ান্ত চুক্তি। কিন্তু কেনেকৈ সম্ভৱ এই চুক্তি? হাৰ মনা বুলিয়েই কওক বা আন কিবা বুলিয়েই কওক, কিন্তু এন এন পি জিৰ সৈতে এন এছ চি এন আই এমও এইবেলি সাজু হৈছে ভাৰত চৰকাৰৰ সৈতে চুক্তিত স্বাক্ষৰ কৰিবলৈ। কিন্তু পৃথক পতাকা, পৃথক সংবিধান নগাই পাবনে? এইখনে নগাৰ স্বাভিমানৰ প্ৰতীক, এইখন নগাৰ পতাকা। স্বাধীনতাকামী নগাই এই পতাকাৰ তলতে শিৰণত কৰে। এই পতাকা অবিহনে ইশ্বাক মুইভা গোটৰ এইটো এন এছ চি এনে কোনো কাৰণতে কৰিব বিচৰা নাই চূড়ান্ত চুক্তি। এন এছ চি এন আই এমে দুদিন আগলৈকে দাবী কৰিছিল পৃথক পতাকা অবিহনে অসম্ভৱ চূড়ান্ত চুক্তি, চুক্তিত লাগিব পৃথক সংবিধান। কিন্তু কোনো কাৰণতে পৃথক পতাকা আৰু সংবিধান নগাক প্ৰদান কৰিব পৰা নাযায় বুলি ভাৰত চৰকাৰৰ প্ৰতিনিধি তথা নগা শান্তি আলোচনাৰ মধ্যস্থতাকাৰী আৰ এন ৰবিয়ে স্পষ্ট কৰি দিছে। ভাৰত চৰকাৰৰ এই স্থিতিক লেওসেও দি 7টা বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চ এন এন পি টি এছে চুক্তিৰ বাবে ইতিমধ্যে সাজু বুলি ঘোষণা কৰিছে। এন এন পি টি এছে পৃথক পতাকা আৰু সংবিধান অবিহনে চুক্তি কৰিবলৈ সাজু। ইয়াৰ বিপৰীতে এন এছ চি এন আই এমৰ অটল স্থিতিয়ে 31 অক্টোবৰৰ প্ৰস্তাৱিত চূড়ান্ত চুক্তিত আউল লগাইছে। সেয়ে এন এছ চি এন আই এমৰ সৈতে এখনৰ পিছত আনখন বৈঠক বহিছে মধ্যস্থতাকাৰী আৰ এন ৰবিয়ে। শেহতীয়াকৈ ৰবিয়ে উলিয়াইছে এক সমাধান সূত্ৰ। আমাৰ হাতত পৰা খবৰৰ মতে পৃথক পতাকাৰ সলনি নগাক দিয়া হ'ব সাংস্কৃতিক পতাকা। এই হিচাপত নগাৰ স্বাভিমানৰ প্ৰতীক এইখন পতাকাক নগা ৰাইজে নগাৰ স্বাভিমানৰ প্ৰতীক হিচাপে ব্যৱহাৰ কৰিব পাৰিব। পিছে পৃথক সংবিধানৰ কি হ'ব? আলোচনাৰ মেজত অংশ লোৱা এজন শীৰ্ষ নেতাই সদৰি কৰা মতে পৃথক সংবিধান হিচাপে নগা সমাজত প্ৰচলিত প্ৰথাগত নীতি নিয়মক লিখিত ৰূপত পাব, প্ৰচলিত প্ৰথাগত নীতি নিয়মেই হ'ব সংবিধান। এন এছ চি এনৰ এক শীৰ্ষ সূত্ৰই সদৰি কৰা মতে সোমবাৰে অনুষ্ঠিত হ'ব পৰৱৰ্তী বৈঠক। সোমবাৰে নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া আনুষ্ঠানিক বৈঠকতে এই সকলো বিষয়ক লৈ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। কিন্তু পৃথক পতাকাৰ সলনি প্ৰতীকী পতাকা আৰু পৃথক সংবিধানৰ সলনি প্ৰথাগত ৰীতি নীতি নতুনকৈ লিখিত ৰূপ পাব নগাই। সোমবাৰে সকলো বিষয়ত উভয় পক্ষ সন্মত হ'লেই 31 অক্টোবৰ বৃহস্পতিবাৰৰ দিনটোত স্বাক্ষৰিত হ'ব ঐতিহাসিক নগা চূড়ান্ত চুক্তি। কিন্তু এই চুক্তিৰ পৰা আঁতৰত ৰৈ যাব আন এক শক্তি। এয়া হ'ল ইউং আং নেতৃত্বাধীন এন এছ চি এন কে, যি স্বাধীন সাৰ্বভৌম নাগালিমক লৈ অব্যাহত ৰাখিছে সশস্ত্ৰ সংগ্ৰাম। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বিজু কুমাৰ ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট। ইংলেণ্ডত বাঁহৰ গাজৰ জুতি। অসমৰ যুৱতীয়ে বাঁহৰ গাজ, অসমীয়া খাদ্য সম্ভাৰেৰে মনমোহিলে মাষ্টাৰ চেফ ইউকেৰ বিচাৰকৰ। প্ৰৱাসী অসমীয়া শ্বেতা তপন চৌধুৰী অসমৰ লোকখাদ্য সম্ভাৰ খাৰ মাছৰ টেঙা প্ৰস্তুত কৰি শ্বেতাই ভাগ লৈছিল মাষ্টাৰ চেফ ইউকেত।
ইংলেণ্ডত বাঁহৰ গাজৰ জুতি। অসমৰ যুৱতীয়ে বাঁহৰ গাজ অসমীয়া খাদ্য সম্ভাৰেৰে মন মুহিলে মাষ্টাৰ শ্বেফ ইউকেৰ বিচাৰকৰ প্ৰবাসী অসমীয়া শ্বেতা তপন চৌধুৰী। সম্প্ৰতি লণ্ডনৰ প্ৰিন্স কলেজত PhD কৰি আছে শ্বেতাই। অসমৰ লোকখাদ্য সম্ভাৰ খাৰ মাছৰ টেঙা প্ৰস্তুত কৰি শ্বেতাই ভাগ লৈছিল মাষ্টাৰ শ্বেফ ইউকেত। অসমীয়া খাদ্যৰ জুতিৰে মাষ্টাৰ শ্বেফ ইউকেৰ ছেমি ফাইনেললৈকে আগুৱাইছে শ্বেতাই। আমাৰ যোনটো বাম গাজ ইজ ভেৰি ডিফাৰেণ্ট ফ্ৰম অল দ্য আদাৰ কাইণ্ড অফ বাম্বু শুটছ দ্যাট ইউজড ইন চাইনা, থাইলেণ্ড এণ্ড আদাৰ পাৰ্টছ অফ এছিয়া, বিকজ আৱাৰ ফাৰ্মেণ্টেশ্যন প্ৰচেছ ইজ ভেৰি ডিফাৰেণ্ট টু দেছ, এণ্ড চ' দেট গিভছ ইট দেট ইউনিক টাৰ্টনেছ, চাৰনেছ এণ্ড ইউ ন' দেট ইউনিক থিং এবাউট ইট ৱেন ইউ কুক ইট উইথ আদাৰ কাইণ্ড অফ ইনগ্ৰিডিয়েণ্টছ। So it was a new flavor for their palates and they absolutely loved it. Yeah. How amazing. Bahor Korisa, UK Master Chef and sobe phal palle. Dorhokor prokhongkha putolile Shweta Tapan Chaudhurie. Somproti Ahomiya randhon prokoron sandarbhot ekhon grantho likhi ase Shweta Tapan Chaudhurie. Ahomiya khaitro banaisa. Moi dekhisu borotenga khubei bhal pao moi. তুমি কোৱা কি কি বনাইছা? হয়, মই জহা চাউলৰ ভাত বনাইছোঁ আজি, যোনটো মই বহুত কঞ্জুচি কৰি পেলাই হাঁচি হাঁচি থৈ দিওঁ ফৰ পিপল লাইক ইউ। চ' জহা চাউলৰ ভাত মোৰ খুবেই প্ৰিয় ফ'ৰ ফিট বেম্বু শ্বুট তোমাৰ ইংলেণ্ডৰ লেবাৰ পাৰ্টিৰ সক্ৰিয় সদস্য শ্বেতা তপন। চ' সৰিয়হ দি পেলাই যোনটো আমাৰ পাতত দিয়া মাছ বনাই কলপাতত লণ্ডনৰ পৰা হীৰামণি শৰ্মা, নিউজ 18 অসম। বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।